বন্ধু বান্ধৱীসকল, যোৱাকালি মই আপোনালোকক যি ই বাচ্চালৈ নিউজ ৰাতিয়ে দিছিলোঁ, সেই নিউজত সেই বাতৰিত এটা গুৰুত্বপূৰ্ণ বাতৰিৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈ গ'ল। সেয়েহে আজি ৰাতিপুৱাই আপোনালোকৰ বাবে এই ভিডিঅ'টো আগবঢ়াইছোঁ, কাৰণ এই ভিডিঅ'টো আপোনালোকৰ বাবে খুব গুৰুত্বপূৰ্ণ। কাৰণ ইউ জি চিয়ে যি নতুন গাইডলাইন দিলে, অৰ্থাৎ ইউ জি চিয়ে যি 6 জুলাইত নতুন গাইডলাইন দিলে, সেই গাইডলাইনৰ ওপৰত অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে তেওঁ ইয়াৰ ওপৰত টিপ্পনী দিছে, ইয়াৰ ওপৰত তেওঁ মতামত দিছে। গতিকে বন্ধু বান্ধৱীসকল, এই ইউ জি চিৰ নতুন গাইডলাইনৰ ওপৰত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে কি কৈছিলে তাৰ বিষয়ে এই ভিডিঅ'টোত আমি আলোচনা কৰিব বিচাৰিছোঁ। লগতে আমি এই ভিডিঅ'টোত আলোচনা কৰিম যে অসমত কি মাধ্যমত হ'ব পাৰে পৰীক্ষা, আৰু এতিয়া পৰীক্ষা হ'বনে নহয়, এতিয়া পৰীক্ষা হ'বনে নহয় এইটোৰ মই ব্যক্তিগত মতামত দিম, আৰু অসমত কি মাধ্যমত পৰীক্ষা হ'ব ইয়াৰ বিষয়ে আমাৰ মাননীয় স্বাস্থ্য তথা শিক্ষামন্ত্ৰী মহোদয় হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছিলে। গতিকে বন্ধু বান্ধৱীসকল, আহক এতিয়া আমি মূল ভিডিঅ'টোলৈকে যাওঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, ই বাচ্চালা ইউটিউব চেনেলটোলৈকে মই জ্যোতি পলিতাই আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকে এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনত ক্লিক কৰি ই বাচ্চালাৰ পৰিয়ালৰ এজন সদস্য হৈ লওক। এতিয়া আহক বন্ধু বান্ধৱীসকল, আজিৰ মূল আলোচ্য বিষয়টোৰ ওপৰত আলোচনা কৰোঁ। অ'কে বন্ধু বান্ধৱীসকল, এই যি নিউজ আছে, নিউজটো আপোনালোকৰ পাব্লিছ হৈছিলে NDTV এডুকেশ্যনত যোৱা 12 তাৰিখে ৰাতি 7:21, অৰ্থাৎ যোৱাকালি 7:21 এই নিউজটো পাব্লিছ হৈছিলে। আৰু যিহেতুকে মই আপোনালোকৰ বাবে যোৱাকালি যিটো নিউজ আনিছিলোঁ 6:30 পৰাই আৰম্ভ কৰিছিলোঁ, সেয়েহে মই এই নিউজটো কভাৰ কৰিব পৰা নাছিলোঁ। আৰু ইয়াতে আপোনালোকক এটা কথা জনাওঁ যে ইয়াত যি বাতৰি পৰিৱেশন কৰিছে তেওঁলোকে, এই বাতৰি পৰিৱেশন তেওঁলোকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে যোৱা 11 জুলাইত যি সংবাদমেল সম্বোধন কৰিছিল, সেই সংবাদমেল সম্বোধনত তেওঁ এই পৰীক্ষাৰ ওপৰত তেওঁ মতামত আগবঢ়াইছিল। গতিকে সেই ভিডিঅ'টোৰ লাষ্টৰ যি ক্লিপ আছিল, অৰ্থাৎ য'ত তেওঁ ইউনিভাৰ্চিটিৰ এক্সামসমূহৰ কথা কৈছিলে, সেইটো ক্লিপো মই ভিডিঅ'টোৰ একদম শেষত দি দিম। আপোনালোকে যদিহে চাব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টোৰ শেষত নিশ্চয় চাব পাৰিব। গতিকে এই যি নিউজ আছিলে, এই নিউজটোৰ হেডলাইন এনেকুৱা আছিল যে অনলাইন ইউনিভাৰ্চিটি এক্সামছ নট পচিবল এছাম এডুকেশ্যন মিনিষ্টাৰ, অৰ্থাৎ অসমত যি পৰীক্ষা হ'ব লগা আছে ইউনিভাৰ্চিটিসমূহৰ, সেই পৰীক্ষাসমূহ অনলাইন মাধ্যমত অনুষ্ঠিত কৰাটো সম্ভৱপৰ নহয়। ইয়াত লিখিছে চাওক, এছাম এডুকেশ্যন মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ছেড দেট অনলাইন এক্সামছ ফৰ ইউনিভাৰ্চিটি ষ্টুডেণ্টছ অফ এছাম উইল নট বি পচিবল এজ এ লাৰ্জ নাম্বাৰ অফ ষ্টুডেণ্ট কম ফ্ৰম পুৰ ফেমিলি বেকগ্ৰাউণ্ড। অৰ্থাৎ ইয়াত মূল কথাখিনি এনেকৈ লিখিছে যে অসমৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এইটো মত পোষণ কৰিছে যে যিসমূহ ইউনিভাৰ্চিটিৰ পৰীক্ষা অনলাইন মাধ্যমত অনুষ্ঠিত কৰিবৰ বাবে ইউ জি চিয়ে ইউনিভাৰ্চিটিসমূহক গাইডলাইন দিছে, সেই পৰীক্ষা অনুষ্ঠিত কৰাটো অসমত সম্ভৱপৰ নহয়। কাৰণ অসমৰ যিসমূহ ছাত্ৰ ছাত্ৰী আছে, অসমৰ ইউনিভাৰ্চিটি বিশ্ববিদ্যালয়সমূহত যিসমূহ ছাত্ৰ ছাত্ৰী অধ্যয়নৰত অৱস্থাত আছে, তাৰ অধিকাংশই আপোনালোকৰ দুখীয়া ঘৰৰ ছাত্ৰ ছাত্ৰী, তেওঁলোকে অনলাইন পৰীক্ষা দিব নোৱাৰে। গতিকে এই নিউজটোত আৰু কি কথা উল্লেখ কৰিছে তাৰ বিষয়ে চাই লওঁ। ইয়াত চাওক, এইটো হৈছে আপোনালোকে নিউ দিল্লীৰ পৰা পাব্লিছ হয় NDTV এডুকেশ্যন যিখন অনলাইন নিউজ পৰ্টেল আছে সেইটো। ইয়াত লিখিছে চাওক, এছাম এডুকেশ্যন মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা অন ছেটাৰডে ছেড দেট কণ্ডাক্টিং অনলাইন এক্সামছ ফৰ ইউনিভাৰ্চিটি ষ্টুডেণ্টছ অফ এছাম উইল নট বি পচিবল। দ্য মিনিষ্টাৰ ডিউৰিং এ প্ৰেছ কনফাৰেন্স ছেড দেট মেনি ষ্টুডেণ্ট আৰ ফ্ৰম পুৰ ইকনমিক বেকগ্ৰাউণ্ড এণ্ড লেক অফ বেচিক ৰিকুৱাৰমেণ্ট অফ এন অনলাইন এক্সামিনেশ্যন। অৰ্থাৎ ইয়াত কৈছে যে যোৱা শনিবাৰে অসমৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এখন সংবাদমেল সম্বোধন কৰিছিল, আৰু সেই সংবাদমেলখনতে তেওঁ এটা কথা উল্লেখ কৰিছিল যে অসমৰ যিসমূহ বিশ্ববিদ্যালয় আছে, সেই বিশ্ববিদ্যালয়সমূহত যিসকল ছাত্ৰ ছাত্ৰী অধ্যয়নৰত অৱস্থাত আছে, তেওঁলোকৰ পৰীক্ষাসমূহ অনলাইন মাধ্যমত অনুষ্ঠিত কৰাটো সম্ভৱপৰ নহয়। কাৰণ ইউনিভাৰ্চিটিত বিশ্ববিদ্যালয়ত অধ্যয়নৰত অৱস্থাৰ ছাত্ৰ ছাত্ৰীসকলৰ অধিকাংশই অৰ্থনৈতিকভাৱে পিছপৰা ফেমিলিৰ পৰা আহিছে, পৰিয়ালৰ পৰা আহিছে, আৰু অনলাইন পৰীক্ষা দিবৰ বাবে যি বেচিক ৰিকুৱাৰমেণ্ট লাগে, সেই বেচিক সকলোবিলাক ছাত্ৰ ছাত্ৰীৰে নাই।
তাৰপিছত ইয়াত তেওঁলোক এটা কথা কৈছিলে, চাওক ইট উইল বি ভেৰি ডিফিকাল্ট ইন আসাম টু কনডাক্ট অনলাইন এক্সামিনেশ্যন, দেয়াৰ আৰ মেনি পুৰ ষ্টুডেণ্টছ উইথাউট ৰিচোৰ্চেছ এচেঞ্চিয়েল ফৰ এন অনলাইন এক্সাম, মিষ্টাৰ শৰ্মা ছেড। এইখিনি কথাই মই আপোনালোকৰ লগত অলপ আগতে যি ক'লোঁ সেইখিনি কথাই ইয়াত কৈছে। ইয়াত লিখিছে চাওক, যিটো ফাৰ্ডাৰ ছেড ডেট এ মিক্স মোড অফ এক্সাম অনলাইন এণ্ড অফলাইন উইথ এন অপশ্যন ফৰ কেণ্ডিডেটছ উইথাউট ৰিচোৰ্চেছ টু ছিট ফৰ এন অফলাইন এক্সামিনেশ্যন কেন বি হেল্পফুল। The recent UGC guidelines have instructed universities to conduct final year examination in online, offline or blended online and offline mode by the end of September. অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই কথাটো উল্লেখ কৰিছে যে এটা মিশ্ৰিত মাধ্যমৰ সহায়ত য'ত অনলাইন আৰু অফলাইন দুয়োটা মাধ্যমেই থাকিব, এই যিটো মাধ্যম আছে এই মাধ্যমটো অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বিশেষভাৱে উপকাৰী আৰু ই ছাত্ৰ ছাত্ৰীসকলক হেল্প কৰিব। কাৰণ যিসকল ছাত্ৰ ছাত্ৰীৰ অনলাইন পৰীক্ষা দিবৰ বাবে ৰিচোৰ্চ নাই, সেই ছাত্ৰ ছাত্ৰীসকলে অফলাইন মাধ্যমত পৰীক্ষা দিব পাৰিব, আৰু যিসকল ছাত্ৰ ছাত্ৰীৰ ৰিচোৰ্চ আছে অনলাইন মাধ্যমত তেওঁলোকে পৰীক্ষা দিব পাৰে, সেই ছাত্ৰ ছাত্ৰীসকলে অনলাইন মাধ্যমত পৰীক্ষা দিব পাৰিব বুলি কৈছে। আৰু যি ইউ জি চিয়ে নতুনকৈ গাইডলাইন দিছিলে, ৰিভাইজ গাইডলাইন দিছিলে যোৱা 6 জুলাইত, সেই 6 জুলাইত তেওঁলোকে এটা কথা উল্লেখ কৰিছিল যে ছেপ্টেম্বৰৰ শেষলৈকে সকলোবিলাক বিশ্ববিদ্যালয়ে অনলাইন হওক অফলাইন হওক বা ব্লেণ্ডেড হওক, অৰ্থাৎ অনলাইন প্লাছ অফলাইন দুয়োটা মাধ্যমতে হওক, সকলোবিলাক পৰীক্ষা তেওঁলোকে অনুষ্ঠিত কৰিব লাগিব। হিমন্ত বিশ্ব ডাঙৰীয়াই আকৌ এটা কথা উল্লেখ কৰিছিল যে যি অনলাইন মাধ্যমৰ পৰীক্ষাসমূহ আছে, এই পৰীক্ষাসমূহ আপোনালোকৰ মেডিকেল, ইঞ্জিনিয়াৰিং, বিজনেছ মেনেজমেণ্ট আদি বিষয়ৰ দৰে যি বিষয়ত অতি কম সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অধ্যয়নৰত অৱস্থাত আছে, আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে অনলাইন মাধ্যম পৰীক্ষাৰ লগত বৰ্তমান চিনাকি হৈছে, সেই তেনেকুৱা ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই অনলাইন পৰীক্ষা নিশ্চয় অনুষ্ঠিত কৰিব পৰা যাব। তাৰপিছত আকৌ ইয়াত কৈছে চাওক, ফৰ স্পেচিফিক কোৰ্চেছ লাইক মেডিকেল এণ্ড ইঞ্জিনিয়াৰিং উইথ ষ্টুডেণ্ট হু আৰ ফেমিলিয়াৰ উইথ দ্য ইকোচিষ্টেম অনলাইন এক্সাম মে বি পচিবল, মিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ছেইড। তাৰপিছত ইয়াত আকৌ কৈছে হাউ এভাৰ বি এ এম এ ইউনিভাৰ্চিটি এক্সাম কেন নট বি কণ্ডাক্টেড অনলাইন এজ দেয়াৰ ইনভল্ভ এ লাৰ্জ নাম্বাৰ অফ ষ্টুডেণ্ট, মিষ্টাৰ শৰ্মা ছেড। অৰ্থাৎ ইয়াত কৈছে যে কিছুমান বিশেষ বিশেষ বিষয় যেনে আপোনালোকৰ স্বাস্থ্য হওক, ইঞ্জিনিয়াৰিং হওক, এনেকুৱা ধৰণৰ পৰীক্ষাসমূহ অনলাইন মাধ্যমত অনুষ্ঠিত কৰিব পাৰি, কিন্তু যিসমূহ বিশ্ববিদ্যালয়ত বি এ বা এম এ আছে এই বিষয়সমূহত, এই কোৰ্চসমূহত যিহেতুকে এই লাৰ্জ নাম্বাৰ অফ ষ্টুডেণ্ট, এক বৃহৎ সংখ্যক ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিব, সেয়েহে এই পৰীক্ষা অনলাইন মাধ্যমত অনুষ্ঠিত কৰাটো সম্ভৱপৰ নহয়। দ্য আইডিয়া অফ কণ্ডাক্টিং ফাইনেল ইয়াৰ ইউনিভাৰ্চিটি এক্সাম এজ পাৰ ইউ জি চি গাইডলাইন্স হেজ নট বিন ৱেল ৰিচিভড ইন আসাম। এই কথাটো কৈছে যে ইউ জি চিয়ে যি ৰিভাইড গাইডলাইন দিলে য'ত তেওঁলোকে অন্তিম বৰ্ষৰ বিশ্ববিদ্যালয়ৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰিম বুলি ঘোষণা কৰিছিল, অনুষ্ঠিত কৰিবৰ বাবে সকলোবিলাক বিশ্ববিদ্যালয়কে, অট'নমাছ কলেজকে নিৰ্দেশ দিছিল, সেই যি আইডিয়া আছে, সেই যি চিন্তা চৰ্চা বুদ্ধি আছে, সেই বুদ্ধি বা সেই চিন্তা চৰ্চাক অসমত ভালদৰে স্বাগতম কৰা হোৱা নাই, অৰ্থাৎ ইয়াৰ বিৰুদ্ধে অসমত বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আপোনালোকে জানে যে যোৱাকালি ইবেচ্ছালা নিউজ চিৰিজতো মই আপোনালোকৰ এই কথাটো অৱগত কৰিছিলোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি পষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট ইউনিয়ন আছে, সেই ষ্টুডেণ্ট ইউনিয়নেও ইউনিভাৰ্চিটি গ্ৰেণ্ড কমিছনক এখন মেম'ৰেণ্ডাম দিছিল, এখন স্মাৰক পত্ৰ দিছিল, য'ত তেওঁলোকে পৰীক্ষাৰ বিকল্প হিচাপে কোনো অইন মাধ্যমৰ সহায়ত ছাত্ৰ ছাত্ৰীসকলক ইভেলুৱেশ্যন কৰিব দিছে, সেই ছাত্ৰ ছাত্ৰীসকলৰ যি ফলাফল আছে ফলাফলসমূহ দিব দিছে। গুৱাহাটী ইউনিভাৰ্চিটিৰ যি পষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট ইউনিয়নে আৰ্গুমেণ্ট দিছিল অনলাইন এক্সামৰ ওপৰত, সেই আৰ্গুমেণ্ট আৰু অসমৰ যি শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আপোনালোকৰ টিপ্পনী দিলে, সেই টিপ্পনীৰ লগত আমি এটা মিল দেখিব পাইছোঁ যে দুয়োটা দলে, দুয়োটা পাৰ্টীয়ে, দুয়োটা পক্ষই এটা কথাই কৈছে যে যি অনলাইন পৰীক্ষা আছে সেই অনলাইন পৰীক্ষাসমূহ অসমত অনুষ্ঠিত কৰাটো সম্ভৱপৰ নহয়।
ওকে বন্ধুবান্ধী ভকল, এতিয়া আমি ইয়াৰ এই দুটা প্ৰশ্নৰ উত্তৰ দিব গৈ আছোঁ যে অসমত এতিয়া কি মাধ্যমত পৰীক্ষা হ'ব। গতিকে বন্ধুবান্ধী ভকল, আমি যিমান দূৰ এতিয়ালৈকে গম পালোঁ অসমত অনলাইন প্লাছ অফলাইন দুয়োটা মাধ্যমতে পৰীক্ষা হ'ব, আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে অনলাইন পৰীক্ষা দিব বিচাৰে তেওঁলোকে অনলাইন পৰীক্ষা দিব পাৰিব, আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে অফলাইন পৰীক্ষা দিব বিচাৰে সেইসকল ছাত্ৰ ছাত্ৰীয়ে অফলাইন পৰীক্ষা দিব পাৰিব। তাৰ পিছৰ প্ৰশ্নটো আছিলে যে এতিয়া পৰীক্ষা হ'ব নে নহয়। এতিয়ালৈকে যদিহে আপোনালোকে ভিডিঅ'টো চাই আছে তেতিয়াহ'লে এটা কথা নিশ্চয় অৱগত হৈছে, এটা কথা নিশ্চয় বুজিব পাৰিছে যে পৰীক্ষা হোৱাৰ সম্ভাৱনা আপোনালোকৰ 100% থকা বুলি আমি ক'ব লাগিব বৰ্তমান পৰিস্থিতিত। অৰ্থাৎ বৰ্তমান পৰিস্থিতিত অসমত পৰীক্ষা হ'ব বুলি আমি অনুমান কৰিব পাৰোঁ। গতিকে বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত ইমানেই আছিল। যদিহে আপোনালোকে এই ভিডিঅ'টো এতিয়ালৈকে চাই আছে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকে লাইক কৰিব, যদিহে আপোনালোকে এই ইউটিউব চেনেলটোলৈকে নতুন বা এই ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব করা নাই অনুগ্রহ করে এই ইউটিউব চ্যানেলটি আপনাদের সাবস্ক্রাইব করে লব, আর আপনাদের এই ভিডিওটি যান পারে সিমান আপনাদের শেয়ার করব, আর আপনাদের যদি কিনা মতামত আছে তো কমেন্ট বক্সত আপনাদের মতামত দিবল নাপরিব। ইয়ার পিছত আমি হেমন্ত বিশ্ব শর্মা ডাঙরিয়া দেবে যক্তি দিছিল, যিপ্পণী দিছিল পরীক্ষার উপর, এই ভিডিও ক্লিপটি প্লে করিম। গতিকে এই ভিডিওটির এতালেক মানে বিদায় মাগিছো, ধন্যবাদ, জয় আয়ুষ। এটা আপনাদের এই ভিডিওটি এবার চাই ল। It will be very difficult in Assam to conduct online examination কারণ অসমত বহুত দুখীয়া মানুহ আছে যার কোনো অনলাইনৰ পৰীক্ষা দিব পৰা ব্যৱস্থা নাই। অনলাইন আৰু অফলাইন দুইটা ব্যৱস্থা কৰিলে প্ৰবলেম নাই, যে যোনে পাৰে অনলাইনত দিলে, যিসকল নাথাকিলে তেওঁলোকে অফলাইনত দিব পাৰিব। আৰু যদি স্পেচিফিক কোর্স হয় ইঞ্জিনিয়াৰিং মেডিকেল যত কেপটিভ ষ্টুডেণ্ট যোনে অলৰেডি অনলাইনত ভাল কৰি জানে তেওঁলোকৰ কথাটো বেলেগ, কিন্তু ইউনিভাৰ্চিটিৰ বি এ এম এ পৰীক্ষাটো অনলাইনত সম্ভৱ নহয়। ইঞ্জিনিয়াৰিং কেন বি পচিবল, মেডিকেল ইজ পচিবল, সাম বিজনেছ মেনেজমেণ্ট ইজ পচিবল যত কেপটিভ ষ্টুডেণ্ট, বাট হুৱে লাৰ্জ নাম্বাৰ অফ ষ্টুডেণ্টছ আৰ দেয়াৰ, বহুতৰ ঘৰততো কম্পিউটাৰো নাই, ক'ৰ পৰা দিব? নো প্ৰপ'জেল ইজ বিফ'ৰ মি, চ' ওৱান্স দ'জ প্ৰপ'জেল কাম উইল টেক এ কল। ঠিক আছে, সকলকে ধন্যবাদ জনালোঁ।